আপোনালোকক স্বাগতম জানাইছো এই ভিডিওটোলৈ। আজি আপোনালোকলৈ অসমৰ কেইগৰাকীমান বিশিষ্ট ব্যক্তিৰ বিভূষিত উপাধিসমূহ আগবঢ়াইছো। আশা কৰোঁ ভিডিঅ'টি চাই আপোনালোকে ভাল পাব। অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰী, বিহগী কবি ৰঘুনাথ চৌধাৰী, প্ৰতিমাৰ খনিকৰ চন্দ্ৰকুমাৰ আগৰৱালা, দেশভক্ত তৰুণৰাম ফুকন, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, গীতিকবি পাৰ্বতীপ্ৰসাদ বৰুৱা, শেৱালী কবি ৰত্নকান্ত বৰকাকতি, বিদ্ৰোহী কবি বা বিপ্লৱী কবি প্ৰসন্নলাল চৌধুৰী, বনফুলৰ কবি যতীন্দ্ৰনাথ দুৱৰা, বকুলবনৰ কবি আনন্দচন্দ্ৰ বৰুৱা, জ্ঞানমালিনীৰ কবি মফিজুদ্দিন আহমদ হাজৰিকা, শোণিতকোঁৱৰ গজেন বৰুৱা, পাপৰিৰ কবি গণেশ গগৈ, অগ্নিকবি কমলাকান্ত ভট্টাচাৰ্য, কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ, ৰসৰাজ বা সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা, উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈ, সুগন্ধি পখিলাৰ কবি বা প্ৰেম আৰু ৰদালিৰ কবি হীৰেণ ভট্টাচাৰ্য, অতীন্দ্ৰিয়বাদী কবি বা ৰহস্যবাদী কবি নলিনীবালা দেৱী, ভাঙনি কোঁৱৰ আনন্দচন্দ্ৰ আগৰৱালা, বনকোঁৱৰ আনন্দীৰাম দাস, লোকপ্ৰিয় গোপীনাথ বৰদলৈ, লোকনায়ক অমিয় কুমাৰ দাস, বাগ্মী কবি বা বাগ্মী বৰ নীলমণি ফুকন, লুইত কোঁৱৰ ৰুদ্ৰ বৰুৱা, ত্যাগবীৰ হেম বৰুৱা, ৰঙজীয়া কবি মহিম বৰা, অভিনয়াচাৰ্য ব্ৰজানাথ শৰ্মা, ধনী কবি বিনন্দ্ৰ চন্দ্ৰ বৰুৱা, নটসূৰ্য ফণী শৰ্মা, সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা, সাহিত্যৰত্ন চন্দ্ৰধৰ বৰুৱা, লোহামানৱ বিষ্ণুৰাম মেধি, সিংহপুৰুষ ৰাধাগোবিন্দ বৰুৱা, বীৰবলা কনকলতা বৰুৱা।